নমস্কাৰ স্বাগতম জনাইছো নিউজ 18 অসম নৰ্থইষ্টলৈ মই প্ৰীতি প্ৰিয়দৰ্শিনী এটা স্পৰ্শকাতৰ বিষয় এটা উদ্বেগজনক বিষয় আমি দেখিছো যে কিছুদিন পূৰ্বে অৰুণাচলত এনে কিছু সংখ্যক লোকে তাত কিন্তু তেওঁলোকে ৰাজহুৱাভাৱে অৰুণাচল প্ৰদেশক এখন খ্ৰীষ্টিয়ান ৰাজ্য বুলি ঘোষণা কৰিছিল আৰু তাৰ পিছতে বিভিন্নজনে উদ্বেগ প্ৰকাশ কৰিছিল যে অসমত বৰ্তমান সময়ত যি পৰিস্থিতিৰ উদ্ভৱ হৈছে য'ত বিভিন্ন সময়ত মিথ্যাচাৰেৰে ধৰ্মান্তকৰণৰ বিভিন্ন স্থানত জাল পেলোৱা বুলি বিভিন্নজনে অভিযোগ উত্থাপন কৰিছে অভিযোগ উত্থাপন হৈছে মিজোৰাম অৰুণাচলৰ এনে কিছু ধৰ্মৰ সৈতে জড়িত সংস্থাৰ কথা যিসকলে কিন্তু অসমত মনে মনে সুপে সাপে বিভিন্ন স্থানত ধৰ্মান্তকৰণৰ জাল পেলাইছে বুলি অভিযোগ উত্থাপন হৈছে এই সকলোবোৰ বিষয়ত বিতংভাৱে কথা পাতিবলৈ আমাৰ লগত আজি আহি উপস্থিত হৈছেহি লেখিকা গৱেষিকা অংকিতা দত্ত ডক্টৰ অংকিতা দত্ত আমাৰ সৈতে আছে আপোনাৰ সৈতে কথা পাতিব বিচাৰিছো যেহেতু আপুনি এই গোটেই সংক্ৰান্তত আপুনি খুব বিতংভাৱে আপুনি কিছু গৱেষণা কৰিছে গতিকে এই গোটেই বিষয়টোক আপুনি কেনে ধৰণে চাব বিচাৰে অৰুণাচলত যি ধৰ্মান্তকৰণৰ ব্যৱস্থা হ'ল আপুনি কৈছে কিছু সময় পূৰ্বে আমি কথা পাতিছিলো তেখেতে কৈছে যে হয়তো বহু আগত 1951 চনত তেনে ধৰণৰ কোনো ব্যৱস্থা নাছিলে যে খুব খ্ৰীষ্টান মানুহ খুব কম আছিল বা নাছিল তেনে পৰ্যায়ত আছিল এতিয়া তেওঁলোকে এখন খ্ৰীষ্টান ৰাজ্য বুলি ঘোষণা কৰিব পৰাকৈ মুকলিকৈ তেওঁলোক ওলাই আহিব পাৰিছে ঠিক তেনে ধৰণে আমি বিভিন্ন সময়ত অসমতো বিভিন্ন স্থানত এনে ধৰণৰ অভিযোগ উত্থাপন হোৱা দেখো এই গোটেই সংক্ৰান্তত আপুনি কি ক'ব বিচাৰিব হয় হয় প্ৰথমতে নমস্কাৰ হয় অৰুণাচলৰ কথা ক'লে এতিয়া মেইন ইয়াত ফ'কাছটো হৈছে যিটো 1978 অৰুণাচলত যিখন এণ্টি কনভাৰ্জন ল' আছে যেতিয়াই এই আইনখনৰ ৰূপায়ণৰ বিষয়ে যেতিয়াই কিবা উল্লেখ আহে তেতিয়াই উইচি মানে খ্ৰীষ্টিয়ান লবিটোৱে প্ৰটেষ্ট আৰম্ভ কৰে আৰু সেইটোৱে আজি এটা মানে সেইকাৰণেই সমস্যাটোৱে আজি ইমান ডাঙৰ ইমান ম্যাগনিফাই হৈ গৈছে কাৰণ এইটো মই ফেইলিয়াৰ বুলিয়ে ক'ম মানে ফেইলিয়াৰ অফ দ্য গভৰ্ণমেণ্ট মেইনলি অফ দ্য ছাকচেছিভ গভৰ্ণমেণ্টছ ৰিপিটেডলি মানে এই এক্টখন ইমপ্লিমেণ্ট কৰিবলৈ চৰকাৰ বিফল হৈছে since 1978 আৰু আপুনি ঠিকে কৈছে 1951 চনত সেন্সাছত 1951 সেন্সাছত অৰুণাচল প্ৰদেশৰ এজনো খ্ৰীষ্টিয়ান লোক নাছিলে কিন্তু 1971 সেন্সাছ ডেটা চালে তেতিয়া খুব কম আছিলে তেতিয়াও 0.7 something%, but by 2011 that Christian population percentage it went up to 30%. So etu eta bahut চিন্তনীয় বিষয় আৰু 2011 সেন্সাছত more than 30% asile aru etia nishito bhabe aru bahut bridhi hoise karon now it is 2025 aru eta kotha ei jikhon act 1978 or anti conversion law jikhini hindu manu ase arunachalot aru jikhini traditional ৰিলিজনছৰ তেওঁলোকৰ ফলোৱাৰ্ছ যেনেকৈ ডনি পলো ৰাংফ্ৰা তেওঁলোকে সেই আইনখন কিন্তু তেওঁলোকে অপ'জ নকৰে আচৰিতভাৱে এই আইনখন অপ'জ কৰে খ্ৰীষ্টিয়ান লবিবিলাকে এণ্ড তেওঁলোকে কয় যে ইট ভাইলেটছ দেয়াৰ ফ্ৰীডম অফ ৰিলিজন ভাইলেট কৰাৰ কাৰণে এই এক্টখন তেওঁলোকে ইমপ্লিমেণ্ট হ'বলৈ নিদিয়ে বাৰে বাৰে সেই কথাটোৱে কয় আৰু আমি যদি ঐতিহাসিকভাৱেও যদি চাওঁ তেতিয়া মানে অৰুণাচলখন আগতে অসমৰ পাৰ্টি আছিলে অসমৰ এটা অংশ আছিলে উত্তৰ অসম বুলি কৈছিলে তাৰপিছত ব্ৰিটিছৰ শাসন তাত এষ্টাব্লিছ হোৱাৰ পিছত নেফা কেম টু বি ন'ন এজ নৰ্থ ইষ্ট ফ্ৰণ্টিয়াৰ এজেঞ্চি আৰু তাৰপিছত 1972 20 জানুৱাৰী তাৰিখে নামাকৰণ হৈছিলে অৰুণাচলৰ দেন 1987ত ষ্টেটহুড পাইছিলে চ' তেতিয়াৰ পৰাই লাহে লাহে সিন্স দ্য 1950s তেতিয়াৰ পৰাই লাহে লাহে তেওঁলোকে মানে দ্য মিছনাৰীজ ৱেৰ কণ্টিনিউৱাছলি ৱৰ্কিং মেইনলি থ্ৰু দ্য এডুকেশ্যন ছিষ্টেম স্কুলত যেনেকৈ বাইবল ডিষ্ট্ৰিবিউট কৰিলে সৰু সৰু ল'ৰা ছোৱালীবিলাকক আৰু তেওঁলোকে দে আৰ ভেৰি ইন'চেণ্ট নাজানে আৰু প্ৰথমতে 2 বছৰ 3 বছৰমান that is the standard tactic they adopt everywhere সবতে তেওঁলোকে এডপ্ট কৰিছে 2 বছৰ 3 বছৰমান বিনামূলীয়া তেওঁলোকে শিক্ষা প্ৰদান কৰিব তাৰপিছত after 2 to 3 years they start asking the students to pay for their মানে কিতাপ আৰু ইউনিফৰ্মৰ কাৰণে পইচা দিব লাগিব স্কুল ফিজ দিব লাগিব তেতিয়া যেতিয়া দিব নোৱাৰে কাৰণ তেওঁলোক খুব দুখীয়া পৰিয়ালৰ ল'ৰা ছোৱালী তেতিয়া তেওঁলোকক এই কথাটো কোৱা হয় যে ওচৰৰ তোমালোকৰ গাঁৱৰ আৰু 4জন 5জন মানক আমাৰ স্কুললৈ লৈ আহা দেন yes তেতিয়া ফিজ দিব নালাগে so that is how they attract মানে gullible poor students from poor families to
কনভাৰ্ট সেইটো এটা দেন এট দ্য ছেইম টাইম মেডিকেল যিটো আমি চবেই জানো তেওঁলোকে হিলিঙৰ নামত মেডিকেল ক্ৰুচেডছ হেৰি কৰি পেলাই মেডিকেল কেম্পছৰ নামত তেওঁলোকে তেনেকৈও কনভাৰ্ট কৰে আৰু এটা খুব গুৰুত্বপূৰ্ণ বিষয় যিটো নেশ্যনেল ছিকিউৰিটিৰ পৰা বহুত ইম্পৰ্টেণ্ট আৰু যিটো হৈ আছে অৰুণাচলত since many years that is the involvement of separatist groups in these conversion activities karon most of these conversions especially in the border districts janeke tirap changlang longding ebilakot jot etiao apspa ase armed forces special powers act he district bilakot these naga separatist groups are very much active aru teoluke since 1970s they have been converting people at gunpoint so they kidnap kori lobo karubak for ransom tapisot eta heavy amount eta they will ask for jetia manuhe dibo nware then they will threaten people mane convert koribo lage so gunpoint conversions aji bohu bosor dhori soli ahise aru jikhon act 1978 or jikhon anti conversion law so it mandates mane kunubai jodi forcible conversion ot jodi kunubai involved ase then it mandates imprisonment for more than 2 years aru 10000 taka lage fine dibo lage kintu ebilak provision teoluke implement koratu nibisare by the Christian lobby and that is why jitu organization কথা আমি আপুনি পুন প্ৰথমে উল্লেখ কৰিলে অৰুণাচল খ্ৰীষ্টান ফোৰাম দে ষ্টাৰ্ট প্ৰটেষ্টিং এগেইনষ্ট দিছ ল যেতিয়াই এই ইয়াৰ কথাটো ইমপ্লিমেণ্টেশ্যনৰ বিষয়ে আহে আৰু তেওঁলোকৰ ওপৰত এইটো অভিযোগ আহিছে যে নাগা ছেপাৰেটিষ্ট গ্ৰুপছবিলাকক তেওঁলোকে প্ৰায় ইনভলভ কৰে ACF টু ক্ৰিয়েট ভাইলেন্স ইন দ্য ষ্টেট যেতিয়াই এই লখনৰ কথা আহে টু ইমপ্লিমেণ্ট দিছ ল তাৰ বিপৰীতে তেওঁলোকে কি লাভ কৰে যিখিনি নাগা ছেপাৰেটিষ্ট গ্ৰুপৰ কথা আমি পাতিছোঁ তেওঁলোকে কিবা ফাণ্ডিং নিশ্চয়ভাৱে পাব নিশ্চিতভাৱে পাব লাগিব নহ'লে কাৰণ তেওঁলোকৰ চলিবলৈ পইচা they have outside sources definitely আৰু ইষ্টাৰ্ণ অৰুণাচল প্ৰদেশৰ যিকেইখন ডিষ্ট্ৰিক্টছ খুব অসমৰো ওচৰত সেইকেইখন ডিষ্ট্ৰিক্টছ আৰু সেইকেইখন ডিষ্ট্ৰিক্টছত সেইকেইখন জিলাত খ্ৰীষ্টান নগাৰ এটা খুব ছিগনিফিকেণ্ট পপুলেশ্যন আছে এণ্ড সেইটো এটা মানে এটা ছাছপিশ্যন মানে হেতু কৰা হৈছে that they are providing a fertile ground for the ACF মানে for the Arunachal Christian Forum to be involved in all these anti-national activities hetwe aru jiman bilak agoteo even 2020 sepa ekhon coming district sepa ekhon gaon ase tate eta video eta viral hoisile when I was talking to a person ajir pra keba bosor agote tekhet indigenous faith and culture society he was the president so he was mentioning this about an incident to me sepat hoisile then hihote missionaries bilake teoloke nije video to viral korise and the video related to a family getting converted suppose it a Buddhist family asile and then these missionaries burned their flag mane traditional symbols calling them shaitan aru ebilak mane tohote puja koribo nalage because hihote devils hoy so come to our faith so that video went viral tetia hoisile আৰু হিলিং আৰু ক্ৰুচেডৰ মেডিকেল হিলিং কেম্পছৰ নামতো তেওঁলোকে ইটানগৰতো বহুত মানে ইটানগৰ মানে ইটছ দ্য মেইন ওৱান অফ দ্য মেইন চিটিজ অফ অৰুণাচল তাতেও তেওঁলোকে বহুত হিলিং কেম্প অৰ্গেনাইজ কৰিছে চ' আৰু মেইন কথাটো হৈছে যে যিটো ILP ইনাৰ লাইন পাৰ্মিটৰ নামত দিজ দে কাম ইন দ্য ফৰ্ম এজ টুৰিষ্টছ অন টুৰিষ্ট ভিজাছ এণ্ড পাছপৰ্টছ বাট দে মিছইউজ দিজ মানে এই বাই ইউজিং দ্য প্ৰভিজনছ অফ ILP দে গেট টুৰিষ্ট ভিজাছ and passports but they misuse it for their for expanding their proselytization evangelical activities hey babe evangelical activities or ami jehetu kotha patisu ami eta organization er naam kichu dinor pura khub besikoi আমি শুনিছো যদিও বা তেওঁলোক বহুত বছৰৰ পৰাই অসমত আহি আছেহি এইটো হৈছে আসাম মিছন ফিল্ড AMF যি আমি গম পাইছো যে তেওঁলোক মিজো সিনডৰ অধীনত হয় আৰু মিজোৰাম সিনডৰ পৰা তেওঁলোক ইয়ালৈ আহি ইয়াত বিভিন্ন স্থানত তেওঁলোকে কাৰ্যালয় স্থাপন কৰিছে তেওঁলোকৰ সৈতে কথা পাতোতে তেওঁলোকে কৈছে যে আমি যদি কোনো ব্যক্তিয়ে নিজৰ শুশ্ৰূষাৰ কথা বিচাৰি পেলাই ধৰ্ম লৈছে তেনেহলে তেওঁ প্ৰকৃত খ্ৰীষ্টান নহয় আমি যিখুৱে কি কোৱা কৈছে সেই কথাটো কৈ পেলাই কাবাক কৈ দিও তেওঁলোকে যদি লৈছে তেতিয়াহে আমি তেখেতক খ্ৰীষ্টান বুলি গ্ৰহণ কৰোঁ এই সকলোবোৰ অভিযোগ তেওঁলোকে নস্যাৎ কৰিছে এভেঞ্জেলিকেল বা ধৰ্মান্তকৰণৰ লগত জড়িত যিসমূহ অৰ্গেনাইজেশ্যন সেইসমূহক লৈ আপোনাৰ কি মন্তব্য আছে বিশেষকৈ AMF আসাম মিছন yes right so AMF
এইটো মিজো চিনডৰ পৰা কণ্ট্ৰল মিজো প্ৰেছবিটেৰিয়ান চাৰ্চ ইট ইজ বেচিকেলি কণ্ট্ৰল বাই দ্য মিজো প্ৰেছবিটেৰিয়ান চাৰ্চ আৰু তেওঁলোকৰ হেডকোৱাৰ্টাৰ ছাত্ৰীবাৰীত আছে গুৱাহাটীত দে হেভ মেনি ডিফাৰেণ্ট ফিল্ড অফিচেছ বেলেগ বেলেগ জেগাত তেওঁলোকৰ ফিল্ড অফিচ আছে অসমৰো বিভিন্ন ঠাইত বিভিন্ন জেগাত তেওঁলোকৰ ফিল্ড অফিচ আছে তেজপুৰত আছে যেনে ডিব্ৰুগড়ত আছে আৰু শিলিগুৰিতো আছে তেওঁলোকৰ গুৱাহাটীত আছে আৰু তেওঁলোকে কিছুমান নিৰ্দিষ্ট মানে সম্প্ৰদায়ৰ গোটৰ লোকক তেওঁলোকে টাৰ্গেট কৰে যেনে ধৰক ছিংগল মাদাৰ উইডো হাজবেণ্ড নাই ছিংগল চাইল্ড অৰফেন আৰু যাৰ ঘৰত বেমাৰী মানুহ আছে কেঞ্চাৰ পেচেণ্ট আছে কিন্তু তেওঁলোক ফাইনেন্সিয়েলি ইমান মানে বেকৱাৰ্ড নহয় তেওঁলোকৰ তাৰ কাৰণে খুব ৱেল প্লেনড তেওঁলোকৰ মানে ষ্ট্ৰেটেজি আছে য়েছ দে আৰ ভেৰি ৱেল ট্ৰেইনড এট দ্য মিছনাৰী কলেজ ইন আইজল অসমীয়া তেওঁলোকে কথিত অসমীয়া বহুত ভালদৰে ক'ব জানে দ্য পাষ্টাৰ্ছ এণ্ড য়েছ শিকি লয় দে আৰ ট্ৰেইনড ইন দ্য ৰিজনেল দ্য মিছনাৰী কলেজ ইন আইজল চ' আফটাৰ কমপ্লিটিং দেয়াৰ ট্ৰেইনিং দে আৰ বিং পষ্টেড হিয়াৰ ইয়াত তেওঁলোকে তাৰপিছত গুৱাহাটীত আহে দেন গ্ৰেজুৱেলি তেওঁলোকে ভেৰি চাইলেণ্টলি দে হেভ বিন এক্সপেণ্ডিং দেয়াৰ এক্টিভিটিজ চিন্স আ লং টাইম আৰু তেজপুৰৰ ফালে বেচিকেলি দে হেভ টাৰ্গেটেড মেইনলি দ্য টি গাৰ্ডেন ৱৰ্কাৰ্ছ ইয়া শিলিগুৰিটো সেইটো হৈছে শিলিগুৰিটো হৈ আছে দে হেভ দেয়াৰ ৰিজনেল ফিল্ড অফিচ ইন শিলিগুৰি অলছ' এই কথাটোক লৈ তেজপুৰত যে আমি দেখিছোঁ টি গাৰ্ডেন বা চাহ জনজাতিৰ লোকসকলক টাৰ্গেট বিভিন্ন স্থানত আমি দেখিছোঁ ৰঙাপাৰাতো তেনেধৰণে বহুত চাৰ্চ হৈছে চাৰ্চৰ যে বাঢ়ি অহা সংখ্যা ধেমাজি আমি চাৰ্চৰ কথা যদি পাতোঁ যে এই এভেঞ্জেলিকেল যিসমূহ অৰ্গেনাইজেশ্যন বা এনেধৰণৰ ধৰ্মান্তৰৰ লগত যিসমূহ অৰ্গেনাইজেশ্যন জড়িত AMF ৰ দৰে অৰ্গেনাইজেশ্যনবিলাকে চাৰ্চ আগ্ৰাসনক লৈও তেওঁলোকে বিশেষকৈ খুব মটিভেটেড সেই অবজেক্টিভটো বা সেই উদ্দেশ্যটো লৈ তেওঁলোক বিভিন্ন স্থানত কাম কৰি আছে যে চাৰ্চৰ সংখ্যা বাঢ়িব লাগে চাৰ্চৰ সংখ্যা ইমান বাঢ়িছে আমি গম পোৱা মতে অসমতে এতিয়া বৰ্তমান সময়ত অসমত মেঘালয়ৰ পিছতে দ্বিতীয় স্থানত আছে চাৰ্চৰ সংখ্যা সৰ্বাধিক চাৰ্চৰ সংখ্যা থকা ৰাজ্য এখন হৈছে অসম য'ত কিন্তু খ্ৰীষ্টিয়ান ধৰ্মৰ সংখ্যা যদি আমি চাওঁ তেনেহ'লে হিন্দু বা মুছলমানৰ তুলনাত আৰু বেছি কম তথাপিও গীৰ্জাঘৰৰ সংখ্যা কিন্তু সাংঘাতিক বেছি এইটো এটা কেনেকৈ উদ্দেশ্য প্ৰণালীতভাৱে কৰা এটা কাম বুলি আপুনি ভাবে নেকি যিহেতু তেওঁলোকে তেনেধৰণৰ কামবিলাকে কৰি আছে হয় বেছিভাগ তেনেধৰণৰ কামবিলাক কৰি আছে বিকজ ডেটা চেজ আপুনি কৈছেই এতিয়া সেইটোৰ কথা আৰু তেওঁলোকে যেতিয়া প্ৰথমতে স্প্ৰেড হ'ব লেছ পপুলেটেড এৰিয়াজবিলাকত আহে এণ্ড দেট ইজ দ্য পেটাৰ্ণ এক্ৰছ দ্য নৰ্থ ইষ্ট অকল অসম বুলিয়ে নহয় গোটেই নৰ্থ ইষ্টতে যদি আমি পেটাৰ্ণটো চাওঁ মেঘালয়ৰ পৰা মণিপুৰ অৰুণাচল চবতে যিবিলাক কম জনবসতিপূৰ্ণ যিবোৰ অঞ্চল তেওঁলোক প্ৰথমতে তাত বসতি তেওঁলোকে আহে তাৰপিছত লাহে লাহে যদি 10 ঘৰ মানুহে যদি তেওঁলোকে কনভাৰ্ট কৰিব পাৰিলে ঘৰ এটাতে চাৰ্চ এটা সাজি ল'ব তেনেকুৱা ক্ৰছ এটা লগাই দিব বহুত দূৰৰ পৰা দেখা পায় তাৰমানে চ' ডেট ইট কাইণ্ড অফ মানে এষ্টাব্লিছিং দেয়াৰ হেজিমনি মানে আমাৰ ইয়াতে হয় তেনেকুৱা এতিয়া মণিপুৰৰ ফালেও তেনেকুৱা হৈছে বহুত গাঁও আছে তেনেকুৱা বহুত অঞ্চল আছে ধেমাজি ফালেও আছে মানে অকল 10 ঘৰহে ধৰক খ্ৰীষ্টিয়ান কিন্তু তাত আপুনি দেখা পাব মানে বেছিভাগ তাত হিন্দুৱে আছে পুৰাকে এতিয়াও গাঁওখন খ্ৰীষ্টিয়ান হোৱা নাই কিন্তু ঘৰ এটাকে চাৰ্চ সাজি লৈছে মানে তেনেকুৱা আছে তেনেকুৱাও হৈছে উদ্দেশ্যটো কি হ'ব পাৰে মানে এই যে চাৰ্চটো এক্সপেনশ্যনিজম মেইনলি এক্সপেনশ্যনিজম সেইটোৱে এণ্ড আৰু কোনোবাই এতিয়া হয় ক'ব পাৰে যে দ্য কনষ্টিটিউশ্যন অফ ইণ্ডিয়া আমাক ফ্ৰীডম অফ ৰিলিজন প্ৰভাইড কৰিছে হয় ঠিক আছে সেইটো তেওঁলোকৰ মানুহৰ চবৰে নিজৰ তেওঁলোক কি ধৰ্মত কোনে যি ধৰ্ম পালন কৰিছে কিন্তু নিজৰ কোনোবা এটা ৰিলিজনৰ কোনোবা এটা ধৰ্মৰ সংস্কৃতি ফেষ্টিভেল তেওঁলোকৰ দেৱী দেৱতাক এপ্ৰপ্ৰিয়েট কৰি পেলাই যে এয়া যিখুৱে হয় বা একেই হয় সেই বস্তুটো সেইটো কিমান দূৰ গ্ৰহণযোগ্য বা যুক্তিসংগত দেৱীগৰাকীকে যিখুৱে হয় এয়া বুলি তেওঁলোকে সেই বস্তুটো সেই কামটো মানে trying to do that, trying to appropriate our Hindu devis and devatas into their own framework, into their own religious framework, that is questionable. Because the constitution provides us freedom of religion. I'm not denying that. But appropriating the gods and goddesses of other religions and calling it their own or trying to give their own colors. এতিয়া গীৰ্জাঘৰে হয় কিন্তু গীৰ্জাঘৰে তাত নামঘৰৰ নামটো আনিব নালাগে ধৰক তেনেকুৱা এতিয়া গীৰ্জাঘৰক এতিয়া হিলিং চেণ্টাৰ যে প্ৰাৰ্থনা ঘৰ নামঘৰ চ' সেইটো এটা এপ্ৰপ্ৰিয়েশ্যন অফ আ কালচাৰ তেনেকেতো এটা সংস্কৃতি ধ্বংস হৈ যায় ন আৰু when a culture is lost everything is lost civilization is lost আপুনি এই কথাকেইটা কওঁতে মোৰ মনত পৰিছে আমি এটা গ্ৰাউণ্ড ৰিপৰ্টৰ বাবে গৈছিলোঁ খুমটাইলে গোলাঘাট খুমটাই য'ত বহুত বেছি চাহ বাগান আছে কিন্তু তাত আমি চাহ বাগানৰ সৈতে জড়িত ব্যক্তিৰ সৈতে নহয়
তাত যদিও বা তেওঁলোককো টাৰ্গেট কৰা হয় সকলো ঠাইৰ দৰে তাতো তেনেধৰণে তেওঁলোকক টাৰ্গেট কৰা হয় কিন্তু আমি দেখিছিলোঁ এঘৰ মানুহৰ ঘৰলৈ গৈছিলোঁ তেওঁলোক অসমীয়া আহোম মানুহ আৰু তেওঁলোকক কোৱা হৈছিলে যে আপুনি যি নামঘৰলৈ যায় তালৈকে যাব যিখন পুথি পঢ়ি থাকে সেইখনেই হাতত ল'ব কিন্তু আপোনাৰ মনত আপুনি যিখুক ভাবিব গতিকে তেওঁলোকৰ মতে কিন্তু সেয়া মিথ্যাচাৰ নহয় তেওঁলোকে সেই সকলো অভিযোগ খণ্ডন কৰিছে আপুনি কি ভাবে এইটো কেনেধৰণৰ এটা তেওঁলোকৰ এটা উদ্দেশ্যটো কেনেকুৱা ধৰণৰ যে এইটোতো কমপ্লিটলি এটা এণ্টিথেটিকেল যে আপোনালোকে যি পুথি পঢ়ি আছে যেনেকৈ পূজা প্ৰাৰ্থনা কৰে যেনেকৈ আপোনালোকে নামঘৰলৈ যায় যাব কিন্তু মনত অকল যিচুক ভাবিব সেইটো দেট ইজ কমপ্লিটলি অপজিট টু হিন্দু ধৰ্ম কাৰণ হিন্দু ধৰ্মত আমাৰ বৈচিত্ৰ্যময় উই ৱৰ্শ্বিপ ডিফাৰেণ্ট দেৱীজ এণ্ড দেৱতাজ আমাৰ মনোথিষ্টিক কেতিয়াও নহয় আমাৰ কালচাৰটো আৱাৰ মানে ফিলচফিকেলি যদি আমি দাৰ্শনিকভাৱেও চাওঁ তেতিয়া আমাৰ ফিলচফিটো ইট ৱাজ নেভাৰ বেছড অন মনোথিজিম আৰু বলপূৰ্বক সেইটো আমি কেতিয়াও কৰিবলৈ চেষ্টা নকৰাই ভাল এইটো প্ৰমাণ নকৰিবলৈ বিকজ আমি নিৰ্দিষ্ট কিছুমান কাৰণতহে বেলেগ বেলেগ আমি উই ৱৰ্শ্বিপ ডিফাৰেণ্ট গডছ এণ্ড গডেছেছ সেইটোৱে চ' যে মনত আপোনালোকে অকল যিখুক ভাবিব তেতিয়াহ'লে সেইটোতো এটা মনোথিজিমৰ প্ৰিন্সিপলটো এটা মানে কাইণ্ড অফ এটা ব্ৰেইন ৱাশ্বিং প্ৰচেছে এইটো হ'ল ন আৰু এটা কথাখিনি সুধিব লাগিব তেওঁলোকে যিহেতু বাৰে বাৰে এই বস্তুবিলাকক অভিযোগ খণ্ডন কৰে তেওঁলোকৰ সৈতে আমি কথা পাতিলে তেওঁলোকে কয় যে আমি নকৰোঁ এইটো কেতিয়াও আমি নকৰোঁ আমি বলপূৰ্বকভাৱে বা মিথ্যাচাৰেৰে আমি ধৰ্মান্তকৰণো নকৰোঁ যি নিজেই যিখুক বিশ্বাস কৰিছে তেখেতলোককহে আমি গ্ৰহণ কৰোঁ বা তেখেতলোকে প্ৰকৃত খ্ৰীষ্টিয়ান কিন্তু যেতিয়া আমি গ্ৰাউণ্ডলৈ যাওঁ যেতিয়া আমি তেওঁলোকৰ সৈতে কথা পাতো মই কৈ লৈছোঁ যেতিয়া তেখেতলোকৰ সৈতে কথা পাতো তেতিয়া কিন্তু এনেবোৰ কিছু ছবি আমাৰ সন্মুখলৈ আহে আপুনি পুথিখনৰ কথা কৈ আছিলে চ' মানে তেওঁলোকে এতিয়া আহি পেলাই প্ৰথমতে ঠিক আছে আপোনালোকে যেনেকৈ কৰি আছে তেনেকৈ কৰিব কিন্তু মনত অকল এজন ঈশ্বৰকহে ভাবিব আৰু তাৰপিছত লাহে লাহে দেখা যায় কিন্তু সেই ঈশ্বৰজনক আমাৰ কৃষ্ণ মানে তেনেকৈ কম্পেয়াৰ কৰা হয় বেলেগ বেলেগ যে নিজৰ ভগৱান তেনেকৈয়ে মানে এপ্ৰপ্ৰিয়েট কৰাই দিয়া হয় এতিয়া বহুত তেনেকুৱা ঘটনা ঝাৰখণ্ডৰ ফালেও দক্ষিণ ভাৰততো তেনেকুৱা হৈছে মানে য'ত ধৰক মানে এফালে যীশু এফালে মাদাৰ মেৰী আৰু যীশু কৃষ্ণ বনাই পেলাই আৰু মাদাৰ মেৰীক আমাৰ মানে কোনোবা এগৰাকী দেৱীৰ ৰূপ দিয়া হৈছে চ' ডেট মানে তেতিয়া চ' ডেট মানে মানুহবিলাকে যিখিনি গালিবল আমাৰ মানুহখিনি যিখিনি গালিবল ইমান পঢ়া শুনাও নাই ধৰক ইমান শিক্ষা দীক্ষাও নাই দে কেন ইজিলি আইডেণ্টিফাই এটা একেইচোন চব মানে এটা অল ৰিলিজনছ আৰ ছেইম ধৰক তেনেকুৱা এটা বস্তু মানে চ' ডেট তেওঁলোকৰ মগজত সেই বস্তুটো থিতাপি ল'ব পাৰে সহজতে কিন্তু ফিলচফিকেলি যদি আমি চাওঁ ইট ৱাজ আমাৰ ৰিলিজনটো ডেট ৱাজ নেভাৰ মনোথিষ্টিক আৰু সেইটো কেতিয়াও হ'ব নোৱাৰে ৱেন উই ট্ৰাই টু ডু দেট দেট উইল লিড টু ডিষ্ট্ৰাকশ্যন মইতো সেইটোৱে ক'ম আৰু মানে এনেবোৰ কথা যেতিয়াই উত্থাপন হয় তেতিয়াই ফাণ্ডিঙৰ কথাটো আহে যে বিভিন্ন সময়ত এনেধৰণৰ অভিযোগো আহিছে বা আছে যে একোখন ঘৰে যেতিয়া আপুনি কৈছে যে একোখন ঘৰতেই গীৰ্জা বনাই দিয়ে আমি নিজেও দেখিছোঁ এখন সেউজীয়া মাত্ৰ কাপোৰ আঁৰি তেওঁলোকে গীৰ্জা কৰি তাতেই তেওঁলোকে হিলিঙৰ দৰে কাম কৰিবলৈ আৰম্ভ কৰে বুলি আমি নিজে গৈ দেখি অহা এখন প্ৰতিচ্ছবি আমি ঔগুৰিলৈ গৈছিলোঁ তাত তেনেধৰণৰে এখন ছবি দেখিছিলোঁ গতিকে এই ফাণ্ডিংটো এই যে গীৰ্জাঘৰ বনাবলৈ এটা মানুহৰ মনত সাংঘাতিক ধৰণৰ এটা তেওঁলোকে ইচ্ছাৰ সৃষ্টি কৰিছে বা গীৰ্জাঘৰৰ সংখ্যা বঢ়াব লাগে সেই কথাটোক আপুনি কেনেধৰণে চাই ফাণ্ডিঙৰ কথাটোক কেনেধৰণে চাই কিমান পইচা আহে বা কি এনেধৰণৰ কিবা গৱেষণা আপোনালোকৰ হাতত আছে নেকি তেনেধৰণৰ কামৰ মই একজেক্টলি সেইটো মই ইয়াত ক'ব নোৱাৰিম কিন্তু ডেফিনেটলি দে হেভ আউটছাইড চ'ৰ্চেছ অফ ফাণ্ডিং হয় সেইটো এইটো FCRA বহুত এইবিলাক আছে চ' গভমেণ্টেও কিন্তু কিছুমান কাম কৰিছে নকৰাও নহয় চ' এতিয়া ধৰক ইভেন যদি অৰুণাচলৰ কথাটো কওঁ ডিপাৰ্টমেণ্ট অফ ইণ্ডিজিনাছ ফেইথছ এণ্ড কালচাৰেল এফেয়াৰ্ছ বুলি বিজেপি গভমেণ্টে এষ্টাব্লিছ কৰিছিলে ইন 2017 কাৰণ দেখা গৈছিলে যে চাৰ্চৰ সংখ্যা বহুত বাঢ়িছে কিন্তু এট দ্য ছেইম টাইম যিখিনি মানে ট্ৰেডিশ্যনেল ৰিলিজনছৰ যিবোৰ তেওঁলোকৰ সংখ্যা কমি আহিছে চ' সেইটো কাৰণে মানে কাৰণ কিবা এটাতো ছাপৰ্ট লাগিব বিকজ দিজ অন দ্য ওৱান হেণ্ড দ্য চাৰ্চেছ আৰ গেটিং আউটছাইড ছাপৰ্ট কিন্তু আমাৰ কাৰণে ছাপৰ্ট সেইটো গভমেণ্টে সেইখিনি সেইকাৰণে তেনেকৈ ধৰক ডিপাৰ্টমেণ্ট বনাই পেলাই কৰি আছে লাহে লাহে কিছুমান কাম
আৰু যেতিয়া তেওঁলোকৰ পপুলেশ্যনটো যেতিয়া ইনক্ৰিজ হয় চাৰ্চৰ সংখ্যাও গ্ৰেজুৱেলি ইনক্ৰিজ হৈছে তেতিয়া এনেকুৱা বহুত ঘটনা হৈছে ইন দ্য কণ্টেক্সট অফ মই অৰুণাচল কৈ আছোঁ তাত যিখিনি তীখাক বুদ্ধিষ্ট আছে টাংচা টুটচা তেওঁলোকে তেওঁলোকে বহুত উৎসৱ পাৰ্বণ তেওঁলোকে ফ্ৰীলি মুক্ত মনেৰে তেওঁলোকে উদযাপন কৰিব নোৱাৰে যেনেকৈ বুদ্ধ পূৰ্ণিমা আদি দে হেভ টু চেলিব্ৰেট দিজ ফেষ্টিভেলছ আণ্ডাৰ টাইট মানে পুলিচ প্ৰটেকশ্যন ছিকিউৰিটি প্ৰটেকশ্যন কাৰণ ইহঁতে খ্ৰীষ্টিয়ান লবিবিলাকে বহুত ভেহিমেণ্টলি তেওঁলোকে অপ'জ কৰে তেওঁলোকক উদযাপন কৰিবলৈ নিদিয়ে তেনেকুৱা হয় প্ৰশ্ন আপোনালৈ আমি দেখিলোঁ অৰুণাচলত কি হ'ল তাৰে যিসকল খ্ৰীষ্টান ধৰ্মাৱলম্বী লোক আছে পিছত তেওঁলোকে সেই কথাটোৱে ক'লে যে সেই বিশেষ ব্যক্তিজনেহে সেই কথাটো কৈছে তেওঁলোকে কথাটো নাই কোৱা বুলি তেওঁলোকে পিছত সেই সকলো অভিযোগ খণ্ডন কৰিলে আমি দেখিলোঁ দনিপলৰ যিসকল লোক আছে তেওঁলোকেও তাত ক'লে যে আমি এই কথাটো গ্ৰহণ কৰিব নোৱাৰোঁ কিন্তু অসমৰ বৰ্তমান পৰিস্থিতিটো যিহেতু কিছু একে ধৰণৰে পৰিস্থিতিৰ উদ্ভৱ হোৱা আমি দেখিছোঁ বিভিন্ন স্থানত এনেধৰণে তেওঁলোকে কাম কৰি আছে ধৰ্মান্তকৰণৰ বিভিন্ন সময়ত ঘটনা সংঘটিত হৈছে এই প্ৰলোভনৰ মাজেৰে ধৰ্মান্তকৰণৰ অভিযোগ উত্থাপন হৈ আহিছে যি খ্ৰীষ্টান ধৰ্মাৱলম্বী লোকৰ সংখ্যা বাঢ়ি আহিছে আপুনি কোৱাৰ ধৰণে হিন্দু দেৱী দেৱতাৰ মাজত যাতে যীশুক দেখা পায় তেনেধৰণৰ কথা কোৱাও কিছু আমি ছবি দেখিছোঁ গতিকে ভৱিষ্যতে বা অনাগত সময়ত অসমতো যে তেনে এটা পৰিস্থিতি উদ্ভৱ নহ'ব তাৰ কিবা কথা আছে জানো কাৰণ আমি দেখিছোঁ যে সেই বস্তুটো বাঢ়ি আছে যি শতাংশ বাঢ়ি আছে হয় হয় মেইন কনচাৰ্ণ ইজ আপাৰ আছাম এই সন্দৰ্ভত কাৰণ আপাৰ আছাম বৰ্ডাৰ্ছ অৰুণাচল এতিয়া অৰুণাচলত যি হৈ আছে চ' নামচাই চামচাই এইবিলাক মাৰ্ঘেৰিটা খনচা এইবোৰ জেগাত চ' আপাৰ আছামতো মেইনলি দে অপাৰেট মেইনলি যিখিনি মিছনাৰিজ মেইনলি ফ্ৰম নাগালেণ্ড এণ্ড অৰুণাচল বেপ্টিষ্ট আৰু কেথলিক্সো আছে কিছুমান জেগাত চ' আৰু এটা আমি আপাৰ আছাম হয় এইখিনি কথা ক'লে বৰাক ভেলীটো আমি পাহৰিব নালাগে বাট বৰাক ভেলী ইজ আনাডাৰ চেঞ্চিটিভ ৰিজন ডেট বৰ্ডাৰ্ছ মিজোৰাম আৰু বৰাক ভেলীৰ ভুৱন পাহাৰ আমাৰ হিন্দুসকলে বহুত চেক্ৰেড তেওঁলোকৰ কাৰণে তাত ভুৱন তীৰ্থস্থলো আছে তাত কিন্তু বহুত মেছিভ ডেম'গ্ৰাফিক চেঞ্জ হৈছে চাৰ্চৰ সংখ্যা বহুত বাঢ়িছে আৰু খুব মানে এইটো এটা মেজৰ ইছ্যু অফ কনচাৰ্ণ বিকজ দিছ এণ্টায়াৰ এৰিয়া ভুৱন পাহাৰ বৰ্ডাৰ্ছ মিজোৰাম আৰু আগতেও তাত হিষ্ট্ৰী আছে এবাৰ এটা আই থিংক এইটো 2009 চনৰ ঘটনা MNCA বুলি এটা টেৰৰ আউটফিট মানমাছি নেশ্যনেল খ্ৰীষ্টিয়ান এছ'চিয়েশ্যন তেওঁলোকে তাত বাস কৰা যিখিনি হিন্দু নগা জেলিয়াংৰং নগা তেওঁলোকে গান পইণ্টত কনভাৰ্ট কৰাইছিলে মানে দে থ্ৰেটেন দিজ হিন্দু নাগাজ টু কনভাৰ্ট এট গান পইণ্ট তাৰপিছত কথাটো ৰিপৰ্ট হৈছিলে দে ৱে এৰেষ্টেড অলদ' কিন্তু তেওঁলোকে মন্দিৰ চন্দিৰো ধ্বংস কৰি পেলাইছিলে নগাসকলৰ কিন্তু এতিয়া যিহেতুকে মণিপুৰৰ পৰিস্থিতিটো আমি জানোৱেই বহুত মণিপুৰ এতিয়াও শান্ত হোৱা নাই চ' এনেকুৱা মানে লোকেল মানুহে তাৰ কৈছে তাৰ মানে মাৰ কুকি এটা ছিগনিফিকেণ্ট মানে খ্ৰীষ্টিয়ান পপুলেশ্যন ভুৱন পাহাৰলৈ দে হেভ বিন ইনফিল্ট্ৰেটিং আৰু ডেম'গ্ৰাফিক চেঞ্জটোতো তাত বহুত হৈছে চ' দিছ ইজ আ ভেৰি ছিৰিয়াছ মেটাৰ অফ কনচাৰ্ণ অসমত মানে বৰাক ভেলী বাকী য়েছ উজনি অসম তেনেকুৱা যে এটা পৰিস্থিতি ভৱিষ্যতলৈ উদ্ভৱ নহ'ব তাৰ কোনো মানে নাই কাৰণ আমি দেখিছোঁ যে যদিও বা বিভিন্ন ধৰণে কিছু পদক্ষেপ লোৱা হৈছে কিছু সংখ্যক লোক ঘূৰিও আহিছে যি ভাবিছিলে যে প্ৰলোভনৰ মাজেৰে তেওঁলোক গ'ল সেই প্ৰলোভন সঠিকভাৱে তেওঁলোকে যি বিচাৰি গৈছিলে সেয়া নাপায় আকৌ ঘূৰি আহিছে বুলিও আমি কিছু খবৰ পাইছোঁ কিন্তু এই অভিযোগ নিশ্চিতভাৱে থাকিব তেওঁলোকৰ প্ৰতিও যে এভেঞ্জেলিকেল যিসমূহ অৰ্গেনাইজেশ্যন তেওঁলোকে যেনেধৰণে ইয়াত কাম কৰি আছে বা অৰুণাচল খ্ৰীষ্টিয়ান ফৰামৰ দৰে কিছু অৰ্গেনাইজেশ্যন তেওঁলোকে যেনেধৰণে অসমৰ সীমান্তৱৰ্তী এলেকাসমূহত কাম কৰি আছে আপুনি উল্লেখ কৰিলে শিলচৰৰ কথা বাৰাক ভেলীৰ কথা বাৰাক ভেলী যেনেধৰণে মিজোৰামৰ এটা আমি দেখিলোঁ ইনফ্লুৱেঞ্চ তাত দেখা পোৱা গৈছে ঠিক তেনেধৰণে কিন্তু যদি চাবলৈ যোৱা যায় বিভিন্ন স্থানত এতিয়াও অসমৰ বিভিন্ন স্থানত অৰুণাচলৰ দৰে এক পৰিৱেশ উদ্ভৱ হোৱাৰ কিছু থল দেখা পোৱা গৈছে আৰু সেই সম্পৰ্কত অনাগত সময়ত চৰকাৰ তথা প্ৰশাসনে উচিত পদক্ষেপ ল'ব বুলি সকলোৱে আশা কৰিছে কাৰণ যদিহে আমি বহু সময় দেৰি কৰি দিওঁ হয়তো আৰু বহু সময় পিছুৱাইহে গৈ থাকিব এই সমস্যাটোৰ পৰা আমি পৰিত্ৰাণ নাপাম গতিকে ধন্যবাদ জনাইছোঁ আপোনাক ইমানখিনি সময় আমাক দিয়াৰ বাবে আৰু সকলো তথ্য আমাক জনোৱাৰ বাবে আকৌ এবাৰ ধন্যবাদ আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টৰতো পাব এই নিউজ 18 এপ